এটি চুটি গল্প কণ আৰু মন, ৰচনা লক্ষ্মীনাথ বেজবৰুৱা। এখন গাঁৱত কণ আৰু মন নামৰ দুজন ভাই ককাই আছিল। কণ ডাঙৰ আৰু বৰ চতুৰ আছিল, মন সৰু কিন্তু একেবাৰে হোজা স্বভাৱৰ আছিল। এদিন কণে মনক ক'লে, মন, আই বোপায়ে থৈ যোৱা বস্তুকেইপদ আমি ভগাই লওঁ দে। মনে ক'লে, আমাৰনো বয় বস্তু আছে কিমান, তথাপি তুমি যি ভাল দেখা তাকে কৰা। কণে ক'লে, ঠিক আছে মন, আমাৰ যিহেতু ফটা কথা এখনেই, সেইখন দিনত তোৰ আৰু ৰাতি মোৰ। মনে হ'ব বাৰু বুলি কৈ থ'লে। সেইদিনাৰ পৰা মনে দিনত কথাখন ৰ'দত দি জাৰি জোকাৰি থয় আৰু ৰাতি কণে সেইখন লৈ আৰামত শুই থাকে। মনে কিন্তু দিনত গৰমৰ বাবে সেইখন ল'বই নোৱাৰে। আন এদিন মনে গছপুলি এডাল ক'ৰবাৰ পৰা আনি ৰুবলৈ লোৱা দেখি কণে পুনৰ ক'লে, মন, আমাৰ বাৰীৰ গুটি লগা গছবোৰ ভগাই লওঁ। আজিৰ পৰা গছৰ গুৰি ভাগটো তোৰ আৰু আগভাগটো মোৰ। মনে হ'ব বাৰু বুলি কৈ থ'লে। সেইদিনাৰ পৰা মনে গছৰ গুৰিবোৰ সাৰি পুচি চিকুণাই ৰাখে আৰু গছত সাৰ পানী দিয়ে। এদিন কণে গছত উঠি আম খাই থকা দেখি মনে ক'লে, ককাই, মোৰো বৰ ভোক লাগিছে, আম এটা দিয়াচোন। কণে ক'লে, আমিতো গছবোৰ ভগাই লৈছোঁ, গতিকে মোৰ ভাগৰ পৰা তোক দিব নোৱাৰোঁ। এই কথা শুনি মনৰ বৰ দুখ লাগিল। আকৌ এদিন কণে ক'লে, মন, আজিৰ পৰা আমাৰ গাইজনীৰ আগফালটো তোৰ আৰু পিছফালটো মোৰ। মনে সদায় গাইজনীক খোৱা বোৱাৰ যোগান ধৰে আৰু কণে গাখীৰ খীৰাই খায়। তাকে দেখি মনৰ বৰ দুখ। সি ভাবিলে, কথাখন মই ৰুদাই থওঁ কিন্তু ৰাতি ল'বলৈ নাপাওঁ। গছ গছনিত খাৰ পানী দিওঁ মই কিন্তু ফল ককায়েহে খায়। গাইজনী খুৱাই বোৱাই মই ৰাখোঁ, গাখীৰ ককায়ে খায়। সি দুখতে আমন জীৱনকৈ থকা দেখি এগৰাকী বুঢ়ীয়ে কি হৈছে সুধিলে। মনে সকলো কথা খুলি কোৱাত বুঢ়ীয়ে তাক বুদ্ধি দিলে আৰু সেইমতে কাম কৰিবলৈ দিলে। সি বুঢ়ীৰ কথামতে কথাখন দিনত তিয়াই থলে। ৰাতি কণে কথাখন কিয় তিতা মনক সুধিলে। মনে ক'লে যে সেইখন দিনত তাৰ, সি দিনত যি মন যায় তাকেই কৰিব। আন এদিন কণে গছত উঠি আম খাই থাকোঁতে মনে কুঠাৰ এখন লৈ আমজোপাৰ গুৰিত কাটিবলৈ ধৰিলে। কণে বাধা দিয়াত মনে ক'লে যে গছৰ গুৰিটো তাৰ, গতিকে তাৰ ইচ্ছা। এদিন আকৌ কণে গাইজনীৰ গাখীৰ খীৰাই থাকোঁতে মনে গাইজনীৰ মুখৰ ফালে এচাৰি এডালেৰে কোবাবলৈ ধৰিলে। গাইজনীয়ে জঁপিয়াই দিয়াত কণে খীৰোৱা গাখীৰখিনি পৰি থাকিল। কণৰ খং উঠাত মনে গাইজনীৰ তাৰ ভাগত পৰা অংশতহে মৰা বুলি ক'লে। এইবাৰ কণে নিজৰ ভুল বুজি পালে। সেইদিনাৰ পৰা দুয়ো ককাই ভায়ে সকলো বস্তু সমানে ভগাই খাই সুখেৰে দিন কটাবলৈ ধৰিলে।